Welcome to Nava Fitness Gym. Aji mu asile back workout. Back workout ot moi pull up mari warm up korilu. Pull up aur side set marilu. Side set korar pasot moi start korilu deadlift re. Deadlift moi thik tenekoi proper form ot beshi weight logane kom weight ot beshi weight logale je body bonibo hetu kotha na hoy. Moi hodai khub kom weight e use koru. Jate mu 10 ta ba 12 ta repetition ma bhalre perform koribo paru. Tenekoi moi weight logau. Mu side set deadlift ot 10টা 12টা তেনেকৈ মাৰি সম্পূৰ্ণ কৰিলোঁ তাৰপাছত মই আহিলোঁ লেট পুল ডাউন লেট পুল ডাউনৰ মই ঠিক তেনেকৈ মডৰেট উইথ লৈ মই প্ৰপাৰ ফৰ্মত চাৰিটা ছেট ধুনীয়াকৈ সম্পূৰ্ণ ৰিপিটিশ্যনেৰে মাৰিলোঁ মৰাৰ পাছত মই আপোনালোকৰ বেছি উইথ লগোৱা নাই খুব কম উইথে লৈছোঁ যাতে মোৰ 10টা 12টা ৰিপিটিশ্যন মই ভালদৰে মাৰিব পাৰোঁ একো ইঞ্জৰি নোহোৱাকৈ তাৰপাছত মই আহিলোঁ বক্স পাৰ বক্স পাৰ মই ঠিক তেনেকৈ মডৰেট উইথ ইউজ কৰিলোঁ 15টা 10টা 12টা তেনেকৈ ৰেপিটিশ্যন মই লগালোঁ তাৰপাছত মই বক্স পাৰ কমপ্লিট কৰাৰ পাছত মই আহিলোঁ আপোনালোকৰ ষ্ট্ৰেইট আৰ্মো ঠিক তেনেদৰে মই ষ্ট্ৰেইট আৰ্মটো বেছি ৱেইট লগাবও নোৱাৰি ঠিক তেনেদৰে কম ৱেইটে লগালোঁ কম ৱেইট লগাই মই 15, 12, 10, 8 তেনেকৈ চাৰিটা ছেট কৰিলোঁ চাৰিটা ছেট কৰাৰ পাছত মই 30 seconds পৰা 1 মিনিট ৰেষ্ট ল'লোঁ ৰেষ্ট লৈ মই তাৰপাছত বেক ৱৰ্কআউট খতম কৰি মই আহিলোঁ reardeltলৈ reardeltৰ মই ঠিক তেনেদৰে মোৰ ওচৰত PVC সৰু সৰু ডাম্বেল আছে তো মই সেই ডাম্বেলেৰে মই reardeltৰ 3টা ছেট পাৰফেক্টলি মই 3টা ছেট সম্পূৰ্ণ কৰিলোঁ তাৰপাছত মই আহিলোঁ ট্ৰেপিজিয়াছলৈ ট্ৰেপিজিয়াছটো আপোনালোকে চাগে জানেই তো বেছিক ৱৰ্কআউট এইখিনি বেকৰ ইমান ফেঞ্চি ৱৰ্কআউটো মই পাৰফৰ্ম নকৰোঁ যিখিনি বেছিক সেইখিনিয়ে কৰোঁ আজিকালিতো ঢেৰ কিবাকিবি মেচিন ওলাইছে তো এইখিনি ইঞ্জৰি চান্স হোৱা চান্সটো কম হ'বৰ কাৰণে আজিকালি মেচিন ওলাইছে তথাপি আপোনালোকে